দিগবৈ বিধানসভা সমষ্টিৰ বৰহাটসান গাঁও পঞ্চায়তৰ সভানেত্ৰীৰ বিৰুদ্ধে থানাত এজাহাৰ দিলে সাত ৱাৰ্ড সদস্যই। অভিযোগ মতে সভানেত্ৰী পিংকি মৰাণে স্বামীৰ নামত বেংক একাউণ্ট খুলি আঁচনিৰ ধন আত্মসাত কৰিলে। পঞ্চায়তখনৰ বহু কাম নকৰাকৈ কাম কৰা দেখুৱাই কেইবা লাখ টকা হৰলুকি কৰিলে বুলিও তথ্য সহকাৰে অভিযোগ আনিছে। উল্লেখযোগ্য যে এগৰাকী পঞ্চায়ত সভানেত্ৰী পিংকি মৰাণৰ বিৰুদ্ধে ৱাৰ্ড সদস্যই অনাস্থা প্ৰস্তাৱ আনিছিল যদিও উচ্চ ন্যায়ালয়ত ইয়াৰ বিৰুদ্ধে পিংকিয়ে আবেদন কৰাত ন্যায়ালয়ে অনাস্থা প্ৰস্তাৱক বাতিল কৰিছিল। এতিয়া পিংকিয়ে অনিয়মেৰে আঁচনিৰ ধন আত্মসাত কৰাৰ অভিযোগত থানাত গোচৰ ৰুজু হোৱাৰ পাছত তদন্ত কোন দিশে গতি কৰিব ই হ'ব লক্ষণীয়। পিংকি মৰাণক আৰক্ষীয়ে থানাত হাজিৰ হ'বলৈ নিৰ্দেশ পত্ৰ প্ৰদান কৰিছে। ইফালে গ্ৰীণ পাৰ্ক হোটেলত অনুষ্ঠিত সংবাদ মেলত এজাহাৰ দিয়া ৱাৰ্ড সদস্যসকলে সভানেত্ৰী পিংকি মৰাণৰ বিৰুদ্ধে বিভিন্ন অভিযোগ উত্থাপন কৰিছে। আনহাতে বিধায়ক সুৰাণ ফুকনে এই সন্দৰ্ভত মন্তব্য আগবঢ়াইছে যে দলৰ কোনো সদস্য প্ৰতিনিধি যোনেই নহওক ৰাইজৰ ধন আত্মসাত কৰিলে ৰেহাই দিয়া নহ'ব। পিংকি মৰাণে নিৰ্বাচনত জয় হোৱাৰ ছমাহ পাছৰ পৰাই দুৰ্নীতি কৰিবলৈ লৈছিল বুলিও সাংবাদিকৰ আগত মত প্ৰকাশ কৰে ফুকনে। কথা কি, আমি ইতিমধ্যে আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা কথা কৈছে, দলৰ কোনোবা কৰ্মী বা নিৰ্বাচিত প্ৰতিনিধিয়ে ক'ত কৰাপশ্যন কৰিব, ৰাইজক বিপথে পৰিচালিত কৰিবলৈ চাব, তাৰ ওপৰত ৰেহাই দিয়া নহয়, তাৰ ওপৰত উচিত ব্যৱস্থা লোৱা হ'ব, তাত একশ্যন হ'ব। সেই গতিকে ইতিমধ্যে ডিগবৈ সমষ্টিৰ 11খন গাঁও পঞ্চায়ত আছে। 3 বছৰ পূৰ্বে নিৰ্বাচিত হৈছিলে পিংকি মৰাণৰ লগতে আৰু 10গৰাকী সদস্যা। ইতিমধ্যে নিৰ্বাচিত হোৱা প্ৰায় ছমাহমান পাছতেই তাই কৰাপশ্যন কৰিবলৈ আৰম্ভ কৰিলে। আৰু আমাৰ 10গৰাকী সদস্য বিজেপিৰ আছিলে, তাৰ 8গৰাকী সদস্যই বাৰম্বাৰ তাইক কৈ আহিছিলে যে যিখিনি কৰাপশ্যন কৰিছে, ৰাইজক যেনেদৰে বিপথে পৰিচালিত কৰিছে, সেই কথাখিনি, এই কামখিনি কিন্তু পৰিত্যাগ কৰিব লাগে আৰু মোকো কৈছিলে। আৰু আজি ঠিক 1.5 বছৰ পূৰ্বে অনাস্থা আনিছিলে, সেইবাৰো মই ৰখালোঁ যে বুজাই পৰাই তোমালোকে এইখিনি কৰিব নালাগে। তৎসত্ত্বেও পিংকি মৰাণে কাৰো কথা নুশুনি, গুৰু গোসাঁই নামানি তেওঁৰ প্ৰত্যেকটো সিদ্ধান্ত নিজে লৈছিলে। আজি 10গৰাকী সদস্যৰ ভিতৰত 8গৰাকী বিপথে কৰিছিলে আৰু এগৰাকী যিগৰাকী জোনমণি মৰাণৰ নামত ডাঙৰ এটা অপৰাধ কেছ চলি আছে, তাইকো এৰেষ্ট কৰা হ'ব, সেইটো কেছ দিয়া হৈছে। যিহেতু পিংকি মৰাণৰ লগত একেলগে কভিড-19ৰ তাই বহু লাখ টকা আত্মসাত কৰিলে, য'ত নেকি আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া 24 ঘণ্টা কষ্ট কৰিছে আজি কভিড-19ৰ পৰা মানে আমাৰ ৰাইজক কেনেকৈ পৰিত্ৰাণ নিয়াব পাৰোঁ। সেই তেনে ক্ষেত্ৰত কোভিডৰ টকা আজি প্ৰায় 8 লাখতকৈ অধিক টকা আত্মঘাত কৰিলে। তাৰপাছত ইতিমধ্যে কোনো পঞ্চায়ত ৰোলত নাই যে নিজৰ কোনোবা সদস্যা বা নিজৰ পৰিয়ালৰ সদস্যাৰ নামত বেংক একাউণ্ট খুলিব নোৱাৰে। চতুৰ্থ বিত্ত আয়োগৰ 4টাকৈ ভুৱা একাউণ্ট খুলি প্ৰণৱ পৰাণৰ নামত, তথ্য সহকাৰে যে দিছে, প্ৰণৱ পৰাণৰ নামত 4টা বেংক একাউণ্ট খুলি 20 লাখতকৈ অধিক টকা তেওঁ আত্মসাত কৰিলে পিংকি মৰাণে, আৰু তাত সম্পূৰ্ণ সহযোগিতা আগবঢ়ালে জোনমণি মৰাণে। তাৰ উপৰিও অন ফাণ্ডত 8 লাখ টকা তাত অনুমোদন জনালোঁ। অন ফাণ্ড এটা আছে, বিভিন্ন দুৰ্যোগৰ সময়ত প্ৰেচিডেণ্টে আমাৰ 50,000তকৈ অধিক টকা যদি খৰচ কৰিবলগীয়া হয় তেতিয়াহ'লে আমাৰ 2গৰাকী সদস্যক বোৰ্ডৰ পৰা অনুমোদন ল'ব লাগে। কোনো অনুমোদনে 8 লাখ টকা আত্মঘাত কৰিলে। আৰু প্ৰতিটো স্কীমতে আজি দেখিছে, প্ৰণৱ মৰাণ পিংকি মৰাণৰ স্বামী, আৰু সেই প্ৰণৱ মৰাণৰ নামত কেতিয়াও বেংক একাউণ্ট খুলিব নোৱাৰে। আৰু পঞ্চায়ত ৰুলছতে নাই সেইটো, আৰু পঞ্চায়ত নিয়ম মতে 10গৰাকী সদস্য 10টা ৱাৰ্ড থাকে, সেই সদস্য প্ৰত্যেকগৰাকী সদস্য ৱাৰ্ডত যদি কিবা আঁচনিৰ কাম হয় সেই ৱাৰ্ড সদস্যৰ লগত গাঁওসভা পাতিব আৰু গাঁৱতে নিৰ্ণয় এটা সিদ্ধান্ত ল'ব যে সভাপতি কোন হ'ব। তেনে ক্ষেত্ৰত পঞ্চায়ত ৰুলছতে নাই, গতিকে সেই টকাবিলাক কৰিলে 14 ফাইনেন্স 15 ফাইনেন্স। তাৰপাছত শেহতীয়াভাৱে যিটো চাব উইভিং চেণ্টাৰ, য'ত 14 লাখতকৈ টকা
তেওঁ আত্মঘাত কৰিছে, য'ত 5 লাখ টকা খৰচ হোৱা নাই। প্ৰত্যেকটো আঁচনিয়ে মানে 5 লাখ টকা খৰচ যি তিলক মৰাণ বুলি যুৱকজনে যোৱাকালি এটা আমি সংবাদ মাধ্যমৰ যোগেদি গম পালোঁ যে তেখেতে বিধায়ক মহোদয়ৰ ওপৰতো পিংকি মৰাণৰ যি অনাস্থা তথা যোৱাকালি যি আটক কৰিবলৈ গৈছিলে আৰক্ষীয়ে, তাৰ লগত বিধায়ক মহোদয় জড়িত আছে বুলি যি প্ৰশ্ন এটা উত্থাপন হৈছিলে, সেইটো ক্ষেত্ৰত আমি এটাই কথা ক'বলৈ যাওঁ। মই বিশেষভাৱে যিহেতু পিংকি মৰাণৰ অনাস্থাৰ সন্দৰ্ভত প্ৰথম অৱস্থাত দুবাৰকৈ অনাস্থা তেওঁৰ ওপৰত পঞ্চায়তৰ সদস্য সদস্যসকলে আনিছিলে, যদিও বিধায়ক মহোদয় তেওঁ সম্পূৰ্ণ সেইটো ক্ষেত্ৰত জড়িত নাছিলে। আৰু দুবাৰকৈ যি অনাস্থা আহিছিল তাৰ ক্ষেত্ৰতো পিংকি মৰাণক মাফ কৰি দিছিলে বিধায়ক মহোদয়। পিছত যেতিয়া আমাৰ দলীয় এজন শুভাকাংক্ষীয়ে এই ঘটনাৰ সন্দৰ্ভত এটা পঞ্চায়তৰ RTI মাৰিছিলে, তেতিয়া RTI মাৰি যি তথ্য পালে, তথ্যৰ ক্ষেত্ৰত যিখিনি আমি সম্পূৰ্ণভাৱে বিধায়ক মহোদয়ে খৰচী মাৰি পঢ়ি গম পালে যে বস্তুটো সঁচাকৈ দুৰ্নীতি এটা হৈছে, তাৰ ওপৰত এতিয়া বিধায়ক মহোদয়ে সম্পূৰ্ণভাৱে আমাৰ যি ৱাৰ্ড সদস্য 7 জনমান যি ৱাৰ্ড সদস্য আছে সকলোৰ লগত বিধায়ক মহোদয়ে এতিয়া বৰ্তমান সহায়ৰ হাত আগবঢ়াইছে। তেওঁ পিংকি মৰাণ যদি দোষী, বিধায়কো দোষী, বিধায়কো সমানে কমিশ্যন মানে জড়িত হৈ আছে বুলি তেওঁ ক'ব বিচাৰে। এই ক্ষেত্ৰত মই বিশেষ কাজতে বিধায়কে কমিশ্যন খাইছে বুলি তেওঁ অভিযোগ উত্থাপন কৰিছে। এই ক্ষেত্ৰত মই বিধায়ক মহোদয় এতিয়া দোষী বুলি মই ক'ব নাযাওঁ, যিহেতু বিধায়ক মহোদয় তেনেকুৱা ক্ষেত্ৰত আজিলৈকে কোনো আমাৰ তথ্য নাই, গতিকে মই এই সন্দৰ্ভত মই বিশেষ ক'বলৈ নাযাওঁ। ডিগবৈৰ পৰা দীপাংকৰ শৰ্মাৰ সহযোগত মাই নিউজ এনি। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।